মৰাণহাট এলেকাৰ দুটা স্থানত বাঢ়নী পানীত পৰি দুজনৰ মৃত্যু। নিশা হিংৰিজান পকা দলঙৰ সমীপৰ পথাৰত পৰি মৃত্যু খাবতি লয় কানু তাঁতি নামৰ 35 বছৰীয়া যুৱকজনে। কানু তাঁতিৰ ঘৰ হিংৰিজানৰ বৰলাইনত। কানু তাঁতি হিংৰিজান চাহ বাগিচাৰ স্থায়ী কৰ্মচাৰী আছিল। মানে কিবা কামত কালি ওলাই গৈছিলে, ক'ব নোৱাৰো ইমানটো মই, মানে পানীত মানে পৰি মানে ঢুকালে মানুহটো। ক'ত পৰিল? এইটো আমাৰ টিং দলং বুলি কয়, পকা দলং। মানুহজনৰ নাম কানু তাঁতি, 35, বগানত চাকৰি কৰে, পাৰ্মানেণ্ট। পৰিয়ালত তাৰ বাইদেউ আছে, ই আছে আৰু নাই, বিয়া নাই পতা। কেনেকৈ পৰিলে, মানে কোন জেগাত পৰিলে? এই জুই লগে জুই লাগি আছিলে তাতে পথাৰত। পথাৰত আনহাতে বৃহস্পতিবাৰে সন্ধিয়া ভাগত দোকানলৈ যাওঁতে পথাৰত বাঢ়নী পানীত পৰি মৃত্যু হয় আন এজন লোকৰ। মৃত লোকজন হৈছে ৰাঙলী ঘিলাগুৰিৰ মাধৱ গগৈ, বয়স 40 বছৰ। দোকানলৈ আহিছিলে মানুহজন মানে মোৰ মানুহজনীৰ ককাই হয়। দোকানলৈ আহোঁতে মানে কিবা কাৰণত ধৰি লওক পৰিলে চাগে, পৰি পিনে এই ঘটনাটো হ'ল। কি নাম তেখেত? মাধৱ গগৈ। ঘৰ আপোনাৰ ৰাঙলী ভেলাগুৰি। বয়স আপোনাৰ 40 বছৰ মান। পৰিয়ালত আপোনাৰ ল'ৰা দুটা আছে, ছোৱালী এজনী আৰু ঘৈণীয়েক আছে। পথাৰত মানে বাঢ়নী পানী নে কি কৰিছিলে মানুহজন? ড্ৰাইভাৰ কৰিছিল। মৰাণৰ পৰা কমল কৰ্মকাৰৰ ৰিপৰ্ট, অসম টুডে'।